বিজনী সত্ৰৰ দ্বাৰা বিভিন্ন কাৰ্যক্ৰম ৰখা হয়, তাৰ মাজতো ভাগৱত শোভাযাত্ৰা। আৰু এই ভাগৱত শোভাযাত্ৰাটো আমাৰ গোটেই বিজনী চহৰখনৰ চাৰিওপিনে আমাৰ ভক্তসকলে একগোট হৈছে আৰু বিজনী চাৰিওপিনে তেওঁলোকে এটা ধুনীয়া নিয়াৰিকৈ খুব ধুনীয়াকৈ তেওঁলোকে আমাৰ পৰিচালনা সমিতিয়ে বিভিন্নজনক দায়িত্ব দিছে। সেই দায়িত্ব অনুসাৰে সকলোৱে আমি এক শোভাযাত্ৰা উলিয়াই পেলাই বিভিন্ন চহৰখন ঘূৰি পেলাই আকৌ আমাৰ সত্ৰখনত উপস্থিত হ'ম আৰু সত্ৰখনত বিভিন্ন কাৰ্যসূচী আছে, এই কাৰ্যসূচীখন চলাই ল'ম। Thank you.